গীতাৰ্থৰ কামত আৰ্টিয়াই মাৰোঁতেই গম পাইছিলোঁ সেইজন মোৰ শত্ৰুপুৰৰে মাজৰ কোনোবা এজন হ'ব। কিন্তু কিশোৰ শইকীয়াই ইমান তলৰ খেল খেলিব বুলি ভবা নাছিলোঁ। তেওঁ জানে যে গীতাৰ্থৰ কাম মানেই মোৰ কাম, গতিকে গীতাৰ্থক আক্ৰমণ কৰা আৰু মোক আক্ৰমণ কৰাৰ মাজত একো পাৰ্থক্য নাই। ময়ো হাৰ নামানো, কিশোৰ শইকীয়াক দেখুৱাই দিম মই কিমানলৈ যাব পাৰোঁ।